তেখেত অসম আৰক্ষীৰ বিষয়া নহয় সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে এই যে মানস বৰগোহাঁই যে আলফাত যোগদান কৰিছে এই কথাটো খুবেই মানে চলি আছে এতিয়া বৰ্তমান ভাইৰেল হৈ আছে আৰু এই কথাটোলৈ আজি মুখ্যমন্ত্ৰীয়ে সংবাদমেলখন দিছে বা সাংবাদিকৰ আগত তেওঁ স্পষ্টকৈ কৈছে যে মানস বৰগোহাঁই কোনো আলফাত যোগদান কৰা নাই তেওঁ অসম আৰক্ষী নহয় মানস বৰগোহাঁই তেওঁ যে আলফাত যোগদান কৰিছে এইটো আমি নাজানো তেওঁ কোনো অসম আৰক্ষী নহয় আৰু অসম আৰক্ষী হ'বলৈ এছ আই হ'বলৈ পৰীক্ষা দিব লাগিব পৰীক্ষাৰ সূচী হ'বলৈহে তেওঁ এছাই হ'ব পাৰিব গতিকে তেওঁ এছ আই নহয় অসম আৰক্ষী নহয় গতিকে এইটো পৰেশ বৰুৱাৰ হয়তো কিবা ভুল হ'ব পাৰে গতিকে পৰেশ বৰুৱাই যেন ল'ৰাটোক ভালে ৰাখে সুস্থভাৱে ৰাখে সেইটোৱে আমি কামনা কৰোঁ তেওঁক একো ক্ষতি নকৰক সেইটো পৰেশ বৰুৱালৈ আহ্বান কৰিছে আৰু মুখ্যমন্ত্ৰী কি কৈছে আপোনালোকে নিজে শুনক নিজ মুখে শুনক যে মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ কৈছে এই ল'ৰাজনক চিনি নাপায় এইখিনিতে মই এটা কথা আকৌ আপোনালোকক হয়তো কোনোবাই বেয়া পাব পাৰে মুখ্যমন্তিনো সেই যদি সঁচাকৈ যদি এছ আই হয় এছ আই বাৰু নহয় মুখ্যমন্ত্ৰীও কৈছে জি পি সিং ছাৰেও কৈছে সকলোৱে কৈছে অসম আৰক্ষীৰ ফালৰ পৰা কৈছে যে ল'ৰাজন এছ আই নহয় বা অসম আৰক্ষীৰ হেৰি নহয় আৰু ল'ৰাজনে জানো এছ আই হ'লেই কিন্তু মুখ্যমন্ত্ৰীজন চিনি পাব যি মুখ্যমন্ত্ৰী আনন্দ মিশ্ৰ ছাৰক চিনি নাপায় গতিকে এছ আই কিন্তু কেনেকৈ চিনি পাব পাৰে যি কি নহওক মুখ্যমন্ত্ৰী কৈছে নহয় ল'ৰাজন এছ আই নহয় আমি মানি লৈছোঁ যদি এছাই নহয় তেনেহ'লে পৰেশ বৰুৱাৰ হয়তো সম্ভৱ কিবা ভুল হ'ব পাৰে যেনেকৈ মুখ্যমন্ত্ৰী কৈছে হ'ব পাৰে মানুহ মাত্ৰ ভুল পৰেশ বৰুৱা ডাঙৰীয়াৰ ভুল হোৱাটো বেছি টাইম নালাগে আমি মানিছোঁ ভুল হৈছে কিন্তু ভুল হৈছে যিটোকে তেখেতে যাতে সেই ল'ৰাজনক ভালদৰে ৰাখে সুস্থ ৰাখে আৰু পাৰিলে ঘৰলৈ উভতাই দিয়ক কাৰণ ঘৰৰ মানুহে বহুত কান্দি আছে কষ্ট পাই আছে ঘৰৰ মানুহে ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি অহাটো বিচাৰিছে গতিকে ল'ৰাজনক সুস্থ অৱস্থাত ঘূৰাই দিয়ক সেইটোৱে কামনা কৰক আৰু মুখ্যমন্ত্ৰীয়ে কামনা কৰিছে গতিকে মুখ্যমন্ত্ৰীৰ মুখেৰে আপোনালোকে নিজ মুখে শুনক কিনো কৈছে তেওঁ নিজে শুনক এইটো তেখেত অসম আৰক্ষীৰ বিষয়া নহয় তেওঁ যেতিয়া আলফালৈকে গৈছিলে তেতিয়া তেওঁ নিজেই ষ্টেটমেণ্ট দি গৈছিলে যে মই এখন জিষ্ট বুলি এখন ইনষ্টিটিউটত পঢ়োঁ আৰু আমিও ক্ৰছ চেক কৰি চাইছোঁ যে তেওঁ ডিপ্ল'মা ইঞ্জিনিয়াৰে পঢ়ি আছিলে আৰু এছ আই পাবৰ কাৰণেতো পৰীক্ষা দিব লাগে পাছ কৰিব লাগে তাৰ সূচী হয় গতিকে এছ আইক লুকাইতো এছ আই হ'ব নোৱাৰে সেইকাৰণে এই বিষয়টো মই ভাবোঁ যে সত্য নহয় পৰেশ বৰুৱা ডাঙৰীয়াৰ কিবা ভুল বুজাবুজি হৈছে মই অনুৰোধ কৰিম ল'ৰাটোক যেন কোনো শাস্তি নিদিয়ে তেওঁ অসম আৰক্ষী নহয় কিবা যদি অসুবিধা আছে ঘূৰাই পঠক কিন্তু কোনো কাৰণতে যাতে শাস্তি নিদিয়ে কাৰণ মই মুখ্যমন্ত্ৰী হিচাপে নিশ্চিত কৰি কৈছোঁ যে তেওঁ অসম আৰক্ষীৰ বিষয়া নহয় এইটো এইটো তেখেত অসম আৰক্ষীৰ বিষয়া নহয় তেওঁ যেতিয়া আলফালৈকে গৈছিলে তেতিয়া তেওঁ নিজেই ষ্টেটমেণ্ট দি গৈছিলে যে মই এখন জিষ্ট বুলি এখন ইনষ্টিটিউটত পঢ়োঁ আৰু আমিও ক্ৰছ চেক কৰি চাইছোঁ যে তেওঁ ডিপ্ল'মা ইঞ্জিনিয়াৰে পঢ়ি আছিলে আৰু এছ আই পাবৰ কাৰণেতো পৰীক্ষা দিব লাগে পাছ কৰিব লাগে তাৰ সূচী হয় গতিকে এছ আই লুকাইতো এছ আই হ'ব নোৱাৰে সেইকাৰণে এই বিষয়টো মই ভাবোঁ যে সত্য নহয় পৰেশ বৰুৱা ডাঙৰীয়াৰ কিবা ভুল বুজাবুজি হৈছে মই অনুৰোধ কৰিম ল'ৰাটোক যেন কোনো শাস্তি নিদিয়ে তেওঁ অসম আৰক্ষী নহয় কিবা যদি অসুবিধা আছে ঘূৰাই পঠাওক কিন্তু কোনো কাৰণতে যাতে শাস্তি নিদিয়ে কাৰণ মই মুখ্যমন্ত্ৰী হিচাপে নিশ্চিত কৰি কৈছোঁ যে তেওঁ অসম আৰক্ষীৰ বিষয়া ন